মুক্ত আকাশৰ তলত শিশু বৃদ্ধ আৰু ৰোগী অনাহাৰে বিনিদ্ৰ ৰজনী জনতাৰ উচ্ছেদিত স্থলত নাই খোৱা পানীৰ ব্যৱস্থাও ৰোগীৰ বাবে নাই ঔষধ শিলহাকু উচ্ছেদস্থলীত ৰিপুণ বৰা উচ্ছেদিত জনতাৰ খবৰ ল'লে তৃণমূলৰ সভাপতিয়ে যোৱা 13 মে'ত গুৱাহাটীৰ 6 মাইল VIP ৰোডৰ সমীপৱৰ্তী শিলহাকু বিলত উচ্ছেদ অভিযান চলে আজি সেই স্থানত উপস্থিত হয় প্ৰাক্তন সাংসদ ৰিপুণ বৰা হওক এওঁলোকক উচ্ছেদ কৰাৰ আগত এওঁলোকক জাননী দিব লাগিছিলে নটিচ দিব লাগিছিলে আজি সেইবিলাক একো নকৰাকে সম্পূৰ্ণ মানে সম্পূৰ্ণভাৱে আজি চাওক ল'ৰা ছোৱালীয়ে খাবলৈ পোৱা নাই মানুহে শুবলৈ পোৱা নাই আপুনি চাওক এটোপা পানী খাবলৈ পোৱা নাই মানুহে প্ৰস্ৰাৱ পায়খানা কৰিবলৈ জেগা নাই মানুহে খাবলৈ পোৱা নাই শুবলৈ পোৱা নাই ল'ৰা ছোৱালীয়ে খাবলৈ পোৱা নাই শুবলৈ পোৱা নাই বেমাৰী মানুহ আছে ইয়াত বেমাৰী মানুহে এটা ঔষধ পোৱা নাই এনেকুৱা নিম্ম অত্যাচাৰ এনেকুৱা নিম্ম অত্যাচাৰ পৃথিৱীৰ কোনো দেশত এনেকুৱা হোৱা নাইকিয়া আজি যি ধৰণৰ তেওঁলোকে অত্যাচাৰ কৰিছে মানুহ গতিকে এইটো আমি গৰিহণা দিছোঁ আমি তৃণমূল কংগ্ৰেছৰ পৰা এটা প্ৰতিনিধি দল আহিছোঁ আমি গৰিহণা উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অমান্য নেকি মানৱ অধিকাৰ ভংগৰ অভিযোগ ৰিপুণ বৰাৰ পৌৰ নিগমক কৰ আদায় দিয়া লোকক উচ্ছেদ কিয় শিলহাকু বিলত বিজুলী যোগানৰ ব্যৱস্থা কৰিছিল কোনে একে সময়তে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাই উচ্ছেদ কাৰ্যক অমানৱীয় আখ্যা দিলে নহয় প্ৰথম কথাটো হৈছে অতি মৰ্মান্তিক আৰু দ্বিতীয় কথাটো হৈছে সম্পূৰ্ণৰূপে সুপ্ৰিম কোৰ্টৰ আদেশ ভংগ কৰি হিউমেন ৰাইটছ মানৱ অধিকাৰ ভংগ কৰা হৈছে সুপ্ৰিম কোৰ্টে কৈছে যদি কোনোবা অবৈধ বেদখলকাৰী থাকেও তাক উচ্ছেদ কৰাৰ আগতে সেই অবৈধ বেদখলকাৰীসকলক বিকল্প ব্যৱস্থা দি লোৱাৰ পিছতহে উচ্ছেদ কৰিবলৈ কৈছে কোনো কাৰণত মানৱ অধিকাৰ ভংগ কৰিবলৈ কোৱা নাই আৰু ইয়াত যিসকল মানুহ আছে এওঁলোক অবৈধ নহয় এওঁলোকে মাটি কিনি লৈছে কিনাৰ ৰচিদ আছে এওঁলোকে মিউনিচিপালিটিৰ হোল্ডিং পাইছে মিউনিচিপালিটিত এওঁলোকে টেক্স দিছে আৰু ইয়াত গভৰ্ণমেণ্টে বিজুলী বাতি জ্বলাইছে বিজুলী লাইন দিছে ইলেক্ট্ৰিক লাইন দিছে যদি এওঁলোক বেদখলকাৰী ইমান দিন গভৰ্ণমেণ্ট ক'ত শুই আছিলে সোণোৱাল চৰকাৰ 5 বছৰ হ'ল তেখেতৰ চৰকাৰ 5 বছৰ তেওঁলোকে দেখা নাছিলে নেকি এওঁলোক যদি অবৈধ বেদখলকাৰী উচ্ছেদত উলংঘা হৈছে নেকি আইন জীয়াই থকাৰ অধিকাৰ হেৰাইছে নেকি জনতাই থলুৱা লোকক শত্ৰুৰ দৰে আচৰণ কিয় অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰাক্তন সভাপতি তথা প্ৰাক্তন মন্ত্ৰী ৰিপুণ বৰা একে সময়তেই উচ্ছেদ কাৰ্যক লৈ প্ৰশাসন ব্যৱস্থাৰ প্ৰতিও উত্থাপন কৰে বহু গুৰুতৰ অভিযোগ এই মানুহখিনিক ঠিক আছে চৰকাৰৰ কিবা প্ৰজেক্টৰ কাৰণে ৰাস্তাৰ কাৰণে কিবা প্ৰজেক্টৰ কাৰণে মাটি লাগে সেই ব্যৱস্থা আছে মাটি লয় ৰেলৰ আলি গৈছে ৰাইজে মাটি দিছে হাইৱে গৈছে ৰাইজে মাটি দিছে কিন্তু তাৰ আগতে চৰকাৰে প্ৰয়োজনীয় নিয়মবিলাক পালন কৰি ল'ব লাগিব তেওঁলোকক ক্ষতিপূৰণ দিব লাগিব সেই ক্ষতিপূৰণে তেওঁলোকে বেলেগ ঠাইত ঘৰ বনাবলৈ সুবিধা পাব লাগিব তাৰপিছত তেওঁলোকে নিজ ইচ্ছাৰে এৰি দিলেহেঁতেন যিটো 4 লেনৰ বেলিকা হৈ আছে চৰকাৰে সেইবিলাক একো কৰা নাই এই মানুহবিলাক ক'লৈ যাব এইবিলাক মানুহৰ জীয়াই থকাৰ অধিকাৰ নাই নেকি আৰু এইবিলাক মানুহ কিবা বাংলাদেশী নেকি চব থলুৱা খিলঞ্জীয়া মানুহ এইবিলাক চৰকাৰে এনেধৰণৰ যি পাশৱিক অত্যাচাৰ কৰিছে আনকি মানে একনায়কত্ববাদী দেশতো এনেকুৱা নহয় আনকি শত্ৰু দেশকো এনেধৰণে শত্ৰু দেশে এনেধৰণৰ নিম্ম অত্যাচাৰ নকৰে যিটো অত্যাচাৰ যোৱাকালি বিজেপি ৰাজ্য চৰকাৰে গুৱাহাটীৰ শিলহাকু বিলত উচ্ছেদ অভিযান চলাই চৰকাৰী ভূমি বেদখলমুক্ত কৰিছে কিন্তু তাৰ বিপৰীতে ৰাইজে উত্থাপন কৰিছে বহু অভিযোগ একে সময়তে উচ্ছেদস্থলীত উপস্থিত হৈ এগৰাকী জ্যেষ্ঠ ৰাজনীতিকে উচ্ছেদ আৰু উচ্ছেদিত জনতা সন্দৰ্ভত কৰা মন্তব্যও যথেষ্ট তাৎপৰ্যপূৰ্ণ ভিডিঅ' জাৰ্ণেলিষ্ট ময়ূৰৰ সহযোগত মানৱেন্দ্ৰ কুমাৰ দাসৰ ৰিপৰ্ট অসম লাইভ 20